নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ বনসখী সম্পৰ্কত। বনসখী কি আৰু বনসখীসকলক কোনে নিযুক্তি দিয়ে, বনসখীসকলৰ দায়িত্ব কি, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। আৰু বনসখী যদি আপুনি হ'ব খোজে তেতিয়াহ'লে আপোনাৰ যোগ্যতা কেনেকুৱা লাগিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোতে আমি আলোচনা কৰিম। বনসখী হ'ল NRLMৰ এগৰাকী CRP অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন, যিগৰাকীক আমি কেডাৰ বুলি কওঁ। এই কেডাৰগৰাকীয়ে NRLMৰ অধীনত কাম কৰে আৰু ষ্টেট লেভেলত SRLMৰ অধীনত কাম কৰিব। আৰু SRLMৰ অধীনত যিবিলাক SHG গঠন হয় অৰ্থাৎ আত্মসহায়ক গোট গঠন হয়, সেই আত্মসহায়ক গোটবিলাকে উৎপাদন কৰা যিবিলাক NTFP প্ৰডাক্ট হয় অৰ্থাৎ নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচড হয়, অৰ্থাৎ লঘু বনজাত সম্পদৰ পৰা উৎপাদন কৰা যিবিলাক দ্ৰব্য সামগ্ৰী হয়, সেই দ্ৰব্য সামগ্ৰীবিলাকৰ মূল্য নিৰ্ধাৰণ কৰা অৰ্থাৎ সেই দ্ৰব্য সামগ্ৰীবিলাকৰ মানদণ্ড নিৰ্ধাৰণ কৰি বা দ্ৰব্য সামগ্ৰীবিলাকক উন্নত মানদণ্ডৰে প্ৰস্তুত কৰাই দ্ৰব্য সামগ্ৰীসমূহ বজাৰত কেনেকৈ বিক্ৰী কৰিব, ব্ৰেণ্ড লগাই বজাৰত দ্ৰব্য সামগ্ৰীসমূহৰ বিক্ৰী কেনেকৈ বৃদ্ধি কৰিব, সেই ক্ষেত্ৰত বনসখীগৰাকীয়ে কাম কৰে। বনসখীগৰাকী যে SHGৰ লগত জড়িত সেই কথাটো আপোনালোকে নিশ্চয় গম পালে যে বনসখীয়ে অইনৰ হৈ কাম নকৰে। বনসখীয়ে নিৰ্দিষ্ট অঞ্চলটোৰ SHGবিলাকৰ মহিলাসকলক লঘু বনজাত যিবিলাক সম্পদ আছে সেই সম্পদেৰে উৎপাদন কৰা যিবিলাক পৰম্পৰাগত আমাৰ দ্ৰব্য সামগ্ৰী আছে, যিবোৰ সততে আমি ব্যৱহাৰিক জীৱনত বিভিন্ন ক্ষেত্ৰত প্ৰয়োগ কৰোঁ, পাকঘৰৰ পৰা আমি বজাৰ সমাৰ কৰালৈকে বিভিন্ন ক্ষেত্ৰত যিবিলাক দ্ৰব্য সামগ্ৰী আমি ব্যৱহাৰ কৰোঁ, যেনে বাঁহ বেতৰ পৰা উৎপাদন কৰা যিবিলাক পাচি খৰাহী বা চকী মেজ টেবুল বা ফাৰ্নিচাৰ, বিভিন্ন ধৰণৰ ফাৰ্নিচাৰ, ঠিক তেনেকৈ পাকঘৰত আমি ব্যৱহাৰ কৰা বাঁহ বেতৰ বিভিন্ন বস্তুবিলাক, তাৰ উপৰিও হেণ্ডবেগ বা অন্যান্য সামগ্ৰী আছে যিবিলাক মাছ ধৰোঁতে আমি ব্যৱহাৰ কৰোঁ, যেনে পল, জুলুকি এটচেট্ৰা। এই সকলো দ্ৰব্য সামগ্ৰী কি হয়, দ্ৰব্য সামগ্ৰীক আমি নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ বুলি কওঁ, অৰ্থাৎ লঘু বনজাত সম্পদৰ পৰা উৎপাদিত দ্ৰব্য সামগ্ৰী। এই দ্ৰব্য সামগ্ৰীবিলাকে কেনেকৈ মাৰ্কেট দখল কৰিব, মানে যদি দ্ৰব্য সামগ্ৰীবিলাকে মাৰ্কেট দখল কৰে তেতিয়াহে যিহেতু SHGবিলাক লাভান্বিত হ'ব। গতিকে এই দ্ৰব্য সামগ্ৰীবিলাকৰ মাৰ্কেট দখল কৰাৰ যিটো ষ্ট্ৰেটেজি মানে কৌশল, সেই কৌশলটো কোনে প্ৰস্তুত কৰিব লাগে, এই বনসখীগৰাকীয়ে প্ৰস্তুত কৰে। এতিয়া বনসখীগৰাকী যদি আপুনি হ'ব খুজিছে তেতিয়াহ'লে প্ৰথম কথা আপুনি SHG মেম্বাৰ হ'বই লাগিব। আৰু SHG মেম্বাৰ হোৱাও মিনিমাম আপোনাৰ মাহৰ অধিক হ'ব লাগিব। তাৰ উপৰিও আপুনি SSLC পাছ হ'ব লাগিব, বয়স 18 বছৰৰ ওপৰত হ'ব লাগিব, 45 বছৰৰ ভিতৰত হ'ব লাগিব। তাৰ উপৰিও SHGৰ হৈ কাম কৰাৰ অৰ্থাৎ মানুহৰ বাবে আপুনি কাম কৰাৰ যিটো মানসিকতা, সেই মানসিকতাটো আপোনাৰ থাকিব লাগিব। লগতে যিবিলাক ট্ৰেডিশ্যনেল প্ৰডাকশ্যন অৰ্থাৎ নন টিম্বাৰ ফৰেষ্ট যিবিলাক প্ৰডিউচ ট্ৰেডিশ্যনেলি আমি যিবিলাক ব্যৱহাৰ কৰি থাকোঁ, সেই প্ৰডাক্টবিলাকৰ ওপৰত আপোনাৰ সম্যক জ্ঞান থাকিব লাগিব। লগতে লোকেল লেংগুৱেজৰ ওপৰত আপোনাৰ জ্ঞান থাকিব লাগিব, মোবাইল আপুনি চলাব পাৰিবই লাগিব। গতিকে এইখিনি যদি আপুনি জানে বা এইখিনিত যদি আপোনাৰ যোগ্যতা আছে বুলি নিজেই অনুভৱ কৰে তেতিয়াহ'লে আপুনি বনসখী হৈ SHGৰ মহিলাসকলক প্ৰধানমন্ত্ৰী বন ধন যোজনাৰ সহায় লৈ আগবঢ়াই নিব পাৰে। এতিয়া প্ৰধানমন্ত্ৰী বন ধন যোজনা সম্পৰ্কত যদি আপোনালোকে জানিব খোজে তেতিয়াহ'লে মই ডেছক্ৰিপশ্যন বক্সত লিংক দিম, তাত গৈ আপোনালোকে ভিডিঅ'টো চাই ল'ব। যিবিলাক নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ, এইবিলাকৰ ভিতৰত কিন্তু অকল বাঁহ বেতৰ দ্ৰব্য সামগ্ৰীবিলাকেই যে পৰে এনে নহয়। ইয়াৰ লগত জাম, জেলি, আচাৰ, তাৰ উপৰিও পানীয় যিবিলাক আমি ফল মূলৰ পৰা প্ৰস্তুত কৰা, সেইসমূহো কি হৈছে এই নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচৰ ওপৰত পৰে। গতিকে এই বিষয়ত যিগৰাকীয়ে কাম কৰিব তেওঁৱেই হ'ল কি বনসখী। বনসখীগৰাকীয়ে কাম কৰে বিশেষকৈ NTFP PGবিলাকৰ লগত, অৰ্থাৎ নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচাৰ গ্ৰুপ যিবিলাক হয় সেই গ্ৰুপবিলাকৰ লগত কি হৈছে এই বনসখীগৰাকীয়ে কাম কৰে। যিবিলাক PG আছে অৰ্থাৎ প্ৰডিউচাৰ গোট আছে, সেই গোটবিলাকক আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সেই গোটবিলাকৰ মেনেজাৰ হিচাপে অৰ্থাৎ পৰিচালক হিচাপে কাম কৰে কোনে, এই বনসখীগৰাকীয়ে। বনসখীগৰাকীৰ ৰেছপনচিবিলিটিজ কি কি আপোনালোকে চাওক, অৰ্থাৎ বনসখীগৰাকীৰ দায়িত্ব ও ভূমিকা কি কি। প্ৰথম আহিলে কনচেপ্ট চিডিং এণ্ড স্কেলিং আপ বেষ্ট প্ৰেক্টিচেছ অন কালেকশ্যন প্ৰচেছিং এণ্ড মাৰ্কেটিং অফ NTFP
অৰ্থাৎ প্ৰথম অৱস্থাত তেওঁ এই লঘু বনজাত সম্পদৰ বীজ সম্পৰ্কত স্কেলিং কৰা মানে চিডিং কৰা সেই দ্ৰব্য সামগ্ৰীবিলাক সংগ্ৰহ কৰিব, কালেকশ্যন কৰিব, প্ৰচেছিং কৰিব, মাৰ্কেটিং কৰিব, সেই সম্পৰ্কত তেওঁ কি হৈছে সম্পূৰ্ণ জ্ঞান আহৰণ কৰিব লাগিব প্ৰথম কথা। নেক্সট আহিলে প্ৰভাইডিং অন ফিল্ড ট্ৰেইনিং অফ মহিলা কিষাণ অন ভেৰিয়াছ ইম্প্ৰুভ NTFP প্ৰেক্টিচেছ, কালেকশ্যন, ৰেয়াৰিং, কাল্টিভেশ্যন প্ৰমোটেড বাই DNRLM। এতিয়া চাওক, ইয়াৰ পাছত তেওঁৰ অন্য এটা কাম হ'ল কি, যিসকল মহিলা কৃষক আছে সেই মহিলা কৃষকসকলক কি কৰিব লাগিব, NTFP প্ৰেক্টিচ কৰাৰ ক্ষেত্ৰত অৰ্থাৎ নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচড কৰাৰ ক্ষেত্ৰত তেওঁলোকক প্ৰশিক্ষণ দিব লাগিব। আৰু এই প্ৰশিক্ষণ কালত কেনেকৈ কালেকশ্যন কৰিব, ৰেয়াৰিং কৰিব, কাল্টিভেশ্যন কৰিব, এই সম্পৰ্কত কি হৈছে প্ৰশিক্ষণ দিব লাগিব বনসখীগৰাকীয়ে। আৰু যিবিলাক প্ৰশিক্ষণ সাধাৰণতে কি হয় DNRLM প্ৰমোট কৰে। এতিয়া এক্ট এজ ভিলেজ লেভেল এক্সটেনশ্যন এজেণ্ট অফ ফৰেষ্ট্ৰি ডিপাৰ্টমেণ্ট, ছাপোৰ্ট টাৰ্গেট হাউচ হোল্ডছ ফৰ চাইণ্টিফিক কাল্টিভেশ্যন, ৰেয়াৰিং অফ টাছাৰ লেক এটচেট্ৰা। এতিয়া এই ক্ষেত্ৰত কি হয়, যি ফৰেষ্ট্ৰি ডিপাৰ্টমেণ্টৰ ভিলেজ লেভেল এক্সটেনশ্যন এজেণ্ট হিচাপে আচলতে তেওঁ কাম কৰিব পাৰে। লগতে বিজ্ঞানসন্মতভাৱে কেনেকৈ খেতি কৰিব ক্ষেত্ৰত যিবিলাক পৰিয়াল থাকিব হাউচ হোল্ডবিলাকক ছাপোৰ্ট কৰাটো হৈছে কি বনসখীগৰাকীৰ অন্য এটা দায়িত্ব। নেক্সট আহিলে ডাটা বেছড এণ্ড মেনেজমেণ্ট অফ প্লেণ্টেশ্যন, গ্ৰেইনেজ হাউচ, প্ৰকিউৰমেণ্ট, প্ৰচেছিং চেণ্টাৰ, ছাপ্লাই অফ কোৱালিটি ইনপুটছ, ৰেয়াৰিং। এতিয়া ডাটা বেছড এণ্ড মেনেজমেণ্ট অফ প্লেণ্টেশ্যন মানে ডাটা বেছ তেওঁলোকে কি কৰিব লাগিব, মেনেজমেণ্ট কৰিব লাগিব, ডাটা তেওঁলোকে সংগ্ৰহ কৰিব লাগিব, পৰিচালনা কৰিব লাগিব প্লেণ্টেশ্যনৰ ক্ষেত্ৰত অৰ্থাৎ কৃষি কৰাৰ ক্ষেত্ৰত, গ্ৰেইনেজ হাউচ মানে যিবিলাক ভঁৰাল ঘৰ নিৰ্মাণৰ ক্ষেত্ৰত, প্ৰকিউৰমেণ্ট সংগ্ৰহ কৰাৰ ক্ষেত্ৰত, প্ৰচেছিং চেণ্টাৰ বা সংগ্ৰহালয় বনোৱাৰ ক্ষেত্ৰত কি কৰিব লাগিব, তেওঁ কাম কৰিব লাগিব। আৰু লগতে দ্ৰব্য সামগ্ৰী উৎপাদন কৰিবৰ বাবে যিবিলাক উপাদান সেই উপাদানসমূহ যোগান ধৰাৰ ক্ষেত্ৰতো কি কৰিব লাগিব, তেওঁ কাম কৰিব লাগে। নেক্সট আহিলে ছাপোৰ্ট প্ৰডিউচাৰ্ছ গ্ৰুপছ ইন বিজনেছ অপাৰেশ্যন ছাচ এজ প্ৰডাকশ্যন এষ্টিমেশ্যন, প্ৰকিউৰমেণ্ট, ষ্ট'ৰিং, প্ৰাইমেৰী প্ৰচেছিং এণ্ড মাৰ্কেট লিংকেজ। ইয়াৰ উপৰিও যিবিলাক প্ৰডিউচাৰ গোট থাকিব মানে উৎপাদন গোট যিবিলাক থাকিব, সেই উৎপাদন গোটবিলাকক বিজনেছ অপাৰেশ্যনৰ ক্ষেত্ৰত, ব্যৱসায়িক কাম কাজৰ ক্ষেত্ৰত বা তেওঁলোকৰ যি উৎপাদন এষ্টিমেশ্যন মানে কিমান উৎপাদন কৰিব, প্ৰকিউৰমেণ্ট সংগ্ৰহ ক'ত কৰি থ'ব, ষ্ট'ৰিং কেনেকৈ সংগ্ৰহ কৰিব, ষ্ট'ৰিং ক'ত কৰিব মানে ক'ত জমা কৰিব, প্ৰাইমেৰী প্ৰচেছিং কেনেকৈ কৰিব আৰু মাৰ্কেট লিংকেজ কেনেকৈ কৰিব, সেই ক্ষেত্ৰত কি হয় সহায় কৰে। নেক্সট আহিলে আইডেণ্টিফিকেশ্যন অফ কমোডিটিজ ফৰ দ্য ফাৰ্ম গেট ভেলু এডিশ্যন আণ্ডাৰ প্ৰধানমন্ত্ৰী বন্ধন যোজনা। এতিয়া আইডেণ্টিফিকেশ্যন কৰিব লাগিব, চিনাক্তকৰণ কৰিব লাগিব কমোডিটিজ, সেই কমোডিটিজবিলাক মানে সেই দ্ৰব্য সামগ্ৰীবিলাক চিনাক্তকৰণ কৰিব লাগিব। অৰ্থাৎ বহু বনজ সম্পদৰ পৰা উৎপাদিত যিবিলাক দ্ৰব্য সামগ্ৰী সেই দ্ৰব্য সামগ্ৰীবিলাক চিনাক্ত কৰি সেই দ্ৰব্য সামগ্ৰীবিলাকৰ উৎপাদন বৃদ্ধি কৰিবৰ বাবে প্ৰধানমন্ত্ৰী বন ধন যিখন যোজনা আছে সেই যোজনাৰ অধীনত চৰকাৰে যিহেতু এটা ক্লাষ্টাৰক 15 লাখলৈকে টকা যোগান ধৰে, গতিকে সেই 15 লাখ টকা পোৱাত কি কৰিব লাগিব, কৰি দিব লাগিব সেই দ্ৰব্য সামগ্ৰীবিলাক উৎপাদন কৰা SHGবোৰক। নেক্সট আহিলে হেণ্ড হোল্ডিং এণ্ড প্ৰভাইডিং টেকনিকেল ছাপোৰ্ট টু দ্য বেনিফিচাৰিজ অফ বনধন বিকাশ। এতিয়া বনধন বিকাশৰ যিসকল বেনিফিচাৰিজ সেই বেনিফিচাৰিজসকলক টেকনিকেল ছাপোৰ্ট যদি কিবা প্ৰয়োজন আছে বা হেণ্ড হোল্ডিং হাতে কামে কৰিব পৰাও যদি কিবা ব্যৱস্থা আছে তেতিয়াহ'লে তেওঁলোকক সেইখিনিও কি কৰিব লাগিব, যোগান ধৰিব লাগিব। নেক্সট আহিলে এগ্ৰিগেশ্যন এণ্ড মাৰ্কেট, দ্ৰব্য সামগ্ৰী থোপকৰণ মানে থোপাই মানে সংগ্ৰহ কৰি গোটোৱা, লগতে মাৰ্কেটিং এই ব্যৱস্থাত তেওঁ কাম কৰিব লাগিব। আইডেণ্টিফিকেশ্যন অফ পটেঞ্চিয়েল NTFP প্ৰডিউচাৰ, এতিয়া যিবিলাক পটেঞ্চিয়েল নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচাৰ আছে সেই প্ৰডিউচাৰবিলাকক কি কৰিব লাগে, চিনাক্তকৰণ কৰি ল'ব লাগে। ফৰ্মেশ্যন অফ NTFP প্ৰডিউচাৰ গ্ৰুপছ, ইয়াৰ লগতে গুৰুত্বপূৰ্ণ কামটো হ'ল বন সখীগৰাকীয়ে কি কৰিব লাগিব, NTFP প্ৰডিউচাৰ গ্ৰুপটো তেওঁ গঠন কৰিব লাগে। অৰ্থাৎ লঘু বনজাত সম্পদৰ পৰা বিভিন্ন ধৰণৰ দ্ৰব্য সামগ্ৰী উৎপাদন কৰে, সেই উৎপাদন কৰা যিবিলাক উৎপাদক তেওঁলোকক গোট খুৱাই কি কৰিব লাগে, এটা প্ৰডিউচাৰ গ্ৰুপ বনাই ল'ব লাগে। নেক্সট আহিলে প্লেনিং এণ্ড ছাপৰ্টিং ইন বিজনেছ প্লেন প্ৰিপেৰেশ্যন, প্লেনিং কৰি পৰিকল্পনা কৰিব লাগিব বিজনেছ প্লেন প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত, অৰ্থাৎ ব্যৱসায়িক পৰিকল্পনা প্ৰস্তুতকৰণৰ ক্ষেত্ৰত কি কৰিব লাগিব,
পৰিকল্পনা কৰিব লাগিব আৰু তেওঁলোকক সহায় কৰিব লাগিব। নেক্সট আহিলে ছাপৰ্টিং ইন দ্য ক্ৰেডিট। এতিয়া কিন্তু NTFP-ৰ বাবে কি কৰা হয়, প্ৰধানমন্ত্ৰী বন ধন যোজনাৰ অধীনত এটা ক্লাষ্টাৰক 15 লাখলৈকে কেপিটেল দিয়ে। গতিকে এই কেপিটেল যোগান ধৰাৰ ক্ষেত্ৰত কি কৰিব লাগিব, বন সখীগৰাকীয়ে সহায় কৰিব। নেক্সট আহিলে প্লেনিং ফৰ প্ৰি এণ্ড পোষ্ট হাৰ্ভেষ্ট মেনেজমেণ্ট অফ কমোডিটিজ ডিল উইথ দ্য NTFP, PG এণ্ড FPO। এতিয়া যিবিলাক NTFP, PG থাকিব বা FPO থাকিব, মানে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন থাকিব, এই সকলোৰে লগত গোট খাই আলোচনা কৰি কি কৰিব লাগিব, প্ৰি এণ্ড পোষ্ট হাৰ্ভেষ্ট মেনেজমেণ্টৰ ওপৰত পৰিকল্পনা প্ৰস্তুত কৰিব লাগিব। নেক্সট আহিলে মেইনটেনেন্স অফ বুকছ অফ ৰেকৰ্ডছ অফ NTFP এণ্ড বন্ধন বিকাশ। বন্ধন বিকাশ আৰু NTFP-ৰ যিখিনি ৰেকৰ্ড, সেই ৰেকৰ্ডখিনি কি কৰিব লাগিব, তেওঁ ৰাখিব লাগিব। নেক্সট আহিলে মে ছাপোৰ্ট দ্য NTFP, PG অৰ FPO ইন দ্য মেনেজমেণ্ট অফ প্ৰকিউৰমেণ্ট চেণ্টাৰ্ছ। ইয়াৰ উপৰিও NTFP, PG বা FPOৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত তেওঁ সহায় কৰিব লাগিব। নেক্সট আহিলে প্লেনিং এণ্ড ছাপৰ্টিং দ্য ফৰ্মেশ্যন অফ ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পেনীজ। এতিয়া এই ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পেনী গঠন কৰাৰ ক্ষেত্ৰত তেওঁ পৰিকল্পনা প্ৰস্তুত কৰিব পাৰে। নেক্সট আহিলে ট্ৰেইনিং এণ্ড কেপাচিটি বিল্ডিং অফ মহিলাসকলক কেপাচিটি বিল্ডিঙৰ কি কৰিব লাগিব, প্ৰশিক্ষণ দিব লাগিব। নেক্সট আহিলে ছাপৰ্টিং ইন কণ্ডাক্টিং বেছলাইন ছাৰ্ভে। এতিয়া বেছলাইন ছাৰ্ভেৰ ক্ষেত্ৰত তেওঁ কাম কৰিবই লাগিব, যিহেতু তেওঁ মূল কামটোৱেই হ'ল যে ক'ত কেনেকুৱা ধৰণৰ বনজ সম্পদ উৎপাদন কৰিব পাৰে, কিমান প্ৰডিউচাৰ আছে, এই সকলো ক্ষেত্ৰতে তেওঁ কি কৰিব লাগিব, ছাৰ্ভে কৰি পেলাই সেইখিনি তথ্য সংগ্ৰহ কৰিব লাগিব। নেক্সট আহিলে হেল্প ইন ব্ৰেণ্ডিং এণ্ড মাৰ্কেটিং অফ NTFP প্ৰডিউচ। এতিয়া নন টিম্বাৰ ফৰেষ্ট প্ৰডিউচ যিবিলাক থাকিব, মানে প্ৰডাক্ট যিবিলাক হ'ব, সেই প্ৰডাক্টবিলাকৰ ব্ৰেণ্ডিং কেনেকৈ কৰিব, যিটো টাচাৰ ব্ৰেণ্ড, সেই টাচাৰ ব্ৰেণ্ডৰ অধীনত এই দ্ৰব্য সামগ্ৰীবিলাক বিক্ৰী কৰা হয়। গতিকে সেই ব্ৰেণ্ডিঙৰ আণ্ডাৰলৈ বস্তুবোৰ কেনেকৈ আনিব, লগতে কেনেকৈ মাৰ্কেটিং কৰিব, সেই ক্ষেত্ৰত কি হৈছে, এই বন সখীগৰাকীয়ে কাম কৰিব। যিহেতু আমাৰ অসমৰ সকলোতকৈ ডাঙৰ সমস্যাটো হৈছে মাৰ্কেটিং ষ্ট্ৰেটেজি যদি ভাল হয়, তেতিয়াই কি হয়, যিকোনো এটা দ্ৰব্য সামগ্ৰী বিক্ৰী কৰিব পাৰে। এতিয়া আজিকালি আমি দেখিছোঁ যে অনলাইন অফলাইন মানে ডিজিটেলিও আমি বহুত বস্তু মাৰ্কেটিং কৰিব পাৰোঁ। গতিকে এই নন টিম্বাৰ ফৰেষ্ট যিবিলাক প্ৰডিউচড হয়, এই প্ৰডিউচবিলাক কেনেকৈ অনলাইনত কৰিব পাৰিব মাৰ্কেটিং, অফলাইনত কি ষ্ট্ৰেটেজি ব্যৱহাৰ কৰিব বা এক্সপৰ্ট কৰাৰ কিবা ষ্ট্ৰেটেজি কৰিব পাৰে নেকি, এই সকলো ক্ষেত্ৰত কি হৈছে, বন সখীগৰাকীয়ে কাম কৰিব পাৰে। অৰ্থাৎ বন সখীগৰাকীয়ে লঘু বনজাত সম্পদৰ উৎপাদনেৰে SHGৰ যিসকল মহিলা আছে, সেই মহিলাসকলৰ আৰ্থিক উন্নয়ন কৰাৰ ক্ষেত্ৰত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব পাৰে এই বন সখীগৰাকীয়ে। আৰু যিহেতু এই ক্ষেত্ৰত চৰকাৰেও যথেষ্ট সহায় কৰিছে, গতিকে বন সখীগৰাকীয়ে এই ক্ষেত্ৰত কাম কৰাৰ যথেষ্ট স্থল আছে। বন সখীগৰাকীয়ে যিমানে বেছি কাম কৰিব, সিমানে তেওঁৰ উপাৰ্জনো যিহেতু ভাল হ'ব। যিহেতু আমি সকলোৱে জানো যে SRLMই হওক বা NRLMৰ আণ্ডাৰত যিসকল CRP আছে, অৰ্থাৎ কেডাৰ আছে, সেই কেডাৰসকলক কি হৈছে, মাননি দিয়া হয়। আৰু সেই মাননিটোৰ বাবে তেওঁলোকে নিজে যিহেতু ডিমাণ্ড দিব লাগে, ক্লেইম কৰিব লাগে, আৰু সেই ক্লেইম কৰিবলৈ যাওঁতে যদি কাম বেছি হয়, তেতিয়াহ'লে ক্লেইম বেছি কৰি দিব পাৰিব। গতিকে এই ক্ষেত্ৰত বন সখীগৰাকীয়ে ভালকৈ কাম কৰিলে তেওঁৰ উপাৰ্জনো বৃদ্ধি হোৱাৰ চান্স থাকে। এতিয়া কোনোবাই বন সখী হিচাপে কাম কৰি আছে নেকি? যদি কৰি আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব, নিশ্চয় ভাল লাগিব। আজিলৈ ইমানেই, ধন্যবাদ।